हेलो गुड मॉर्निंग फ्रेंड्स वेलकम टू माय चैनल लालू ब्लॉगर। आज मैं आपनालोকৰ ওচৰলৈ এটা ৰেচিপি আনিছো। ৰেচিপিটো হৈছে সুজি লাৰু আৰু সুজি লাৰু মইনো কেনেকৈ বনাইছো তাকে দেখুৱাব বিচাৰিছো। আহকচোন আমি ভিডিওটো আৰম্ভ কৰো। এয়া মই লৈছো সুজি লৈছো এবাটি আৰু এয়া লৈছো চেনিখিনি মই গ্ৰাইণ্ড কৰি মিহি কৰি পিছি লৈছো আৰু ইয়াত লৈছো এলাচি পাউডাৰ কিচমিচ আৰু বাদামখিনি মই এনেকৈ পাতলকৈ দীঘলীয়াকৈ কুটি লৈছো। প্ৰথমতে মই সুজিখিনি কেৰাহীত ভাজি লো। এয়া এতিয়া কেৰাহী গৰম হৈ গৈছে আৰু কেৰাহীত মই এতিয়া দি দিছো সুজিখিনি। এতিয়া মই সুজিখিনি ভাজি লম। আপোনালোকে ঠিক তেনেকৈ ভাজি ল'ব। বহুত বেছি ৰঙচুৱাকৈ ভাজি নল'ব। বেছি ৰঙচুৱা হ'লে আপোনাৰ সুজি লাৰুখিনি দেখিবলৈ বেয়া হয়। গতিকে অকমান বগা থাকোঁতে আপোনালোকে গেছৰ ফ্লেমটো অফ কৰি দিব। এয়া এতিয়া মোৰ সুজিখিনি ভাজি হৈ গ'ল আৰু ইয়াত দিম মই এতিয়া ইলাচি পাউডাৰ আৰু দিছে এয়া কিচমিচ আৰু এয়া কাটি থোৱা বাদামখিনি। এইখিনি এতিয়া মই আকৌ অলপ সময় ভাজি ল'ম। মোৰ এতিয়া সুজিখিনি ভাজি হৈ গ'ল আৰু এতিয়া মই বাউল এটাত উলিয়াই ঠাণ্ডা কৰি ল'ম। আপোনালোকেও ঠিক তেনেকৈ ঠাণ্ডা কৰি ল'ব। এতিয়ালৈকে মই চেনি এড কৰা নাই। যেতিয়া মোৰ সুজিখিনি ঠাণ্ডা হৈ যাব তেতিয়াহে চেনিখিনি এড কৰিম। এতিয়া আমুল পাউডাৰ এড কৰি দিছোঁ। আমুল পাউডাৰ মই 2 পেকেট এড কৰি দিছোঁ। এতিয়া মই চেনিখিনি এড কৰি দিছোঁ। আপোনালোকেও ঠিক তেনেকৈ চেনিখিনিও এড কৰি দিব। আৰু ভালকৈ মিক্স কৰি ল'ব। মোৰ সুজিখিনি ভাজি হৈ গ'ল আৰু এতিয়া মই লাৰু বনাম। বাটি এটাত অলপ গাখীৰ লৈ লৈছোঁ আৰু হাতখন তিয়াই মই এই সুজিখিনি বনাবলৈ আৰম্ভ কৰিম। এয়া মোৰ সুজি লাৰু ৰেডি হৈ গ'ল আৰু আপোনালোকে এনেকৈ ঘৰত বনাই সুজি লাৰু খাব পাৰে। আৰু যদি মোৰ ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক কমেণ্ট প্লাছ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।